नमस्कार आपुनाक स्वागतम जनाइछो आपुनि चाइ आछे सिटी 18 स्टुडिअत मइ जयन्त माधव गोस्वामी आरम्भणिते ब्रेकिं निउज हुनारी विधायिका करोनात आक्रांत विधायिका नवनीता सन्दिकर देहत कोविड 19 पजिटिव व्यक्तिगत सहायक मानक भरद्वाज आक्रांत कोविड 19 आनहाते गाड़ी चालक रंजित गगोई देहत धरा पड़े कोविड 19 पजिटिव रेपिड टेस्ट विधायिकागी देहत धरा पड़े कोविड उल्लेख्य जो दुदिन पूर्वे विधायिकागर पुत्र आक्रांत कोविड 19 विधायिका पुत्र करणज्योति सन्दिकयो आक्रांत कोविड 19 और तार पिछते स्वाब टेस्ट रेपिड टेस्ट विधायिका नवनीता सन्दिकयर और यह मुहूर्त खबर सोनारी विधायिका नवनीता सन्दिकयो आक्रांत कोविड 19 विधायिकागर व्यक्तिगत सहायक मानस भरद्वाज आक्रांत कोविड 19 गाड़ी चालक रंजित दासर देहत धरा पड़ कोविड पजिटिव रेपिड टेस्ट विधायिकागर देहत धरा पड़े कोविड पजिटिव उल्लेख्य जो दुदिन पूर्वे विधायिकागर पुत्र आक्रांत करोनात विधायिका पुत्र करणज्योति सन्दिकयर देहत धरा पड़ कोविड 19 और तेने समयते विधायिका पुत्र संस्पर्श आहिसिल मातृ नवनीता सन्दिकय और तार पिछते रेपिड टेस्ट करवा है व्यक्तिगत सहायक गाड़ी चालक आरम्भ कर सकोरे देहते मुहूर्त धरा पड़े कोविड 19 पजिटिव कोविड हस्पिटल परिणत गुवाहाटी केन्द्रीय कारागार लखरार केन्द्रीय कारागार सजु कर तोलाशन विचना इपिने सोनापुर कोविड केयर सेन्टार उभतई अना हल 42 जन कोविड रोगीक कोविड हस्पिटल परिणत गुवाहाटी केन्द्रीय कारागार केन्द्रीय कारागार सजु 200 विचना शनिवार निशा केन्द्रीय कारागार अना हल कोविड आक्रांत कैदीक कटकटिया निरापत्तार माजेरे एखन बासेरे सोनापुरर पुरा अना हल प्राय 40 गराकी कोविड आक्रांतक केन्द्रीय कारागारते चिकित्सा करा हब एइसकल कोविड आक्रांतक गुवाहाटी केन्द्रीय कारागारर 338 गराकी कैदीर देहत धरा पड़िसिल कोविड 19 कोविड आक्रांतसकलक भर्ती करुवा हैछिल 3खनकै कोविड हस्पिटालत किंतु बृहस्पतिबार निशा सोनापुर लक्ष्मीबाई शारीरिक शैक्षिक प्रतिष्ठान कोविड केयर सेन्टार पलायन करिले दुई कैदीये शुक्रबारे कैदीये पलवार चेष्टार सृष्टि करिले उत्तेजनामय परिस्थितिर एक घटनार पिछते केन्द्रीय कारागारके कोविड हस्पिटाललै परिणत करार सिद्धान्त ललै प्रशासने सजु करा हल 200 विचना कटकटिया निरापत्तार माजेरे सोनापुरर पुरा अना हल प्राय 40 कोविड आक्रांत कैदीक मुठ 911 जन कैदी थका 338 जन देहते धरा पड़ कोविड 19 एतियाओ बहुक कैदीर स्वाब टेस्टर फलाफल अहा नाई एने परिस्थितित कैदीर स्वास्थ्यर लगते निरापत्तार प्रति लक्ष्य राखि कोविड हस्पिटाललै परिणत करा हय गुवाहाटी केन्द्रीय कारागार जी समूह कैदीक पुनः बाहर निया हस्पिटल चिकित्सार बेहतर लगे सोनापुरे हमको रानीलैक हमको कितना तक पुनः जो निशा उभतई आनी से उभतई आनी इतना केन्द्र कारागारते हस्पिटल चिकित्सा दिन व्यवस्था कर सोनापुर मौसम बैश्यर सहयोगत वशिष्ठ उत्पल हालई रिपोर्ट न्यूज 18 नर्थ ईस्ट अवशेष काजिरंगार बनांचल प्रवेश दुदिन धरी पथर दांतीत आश्रय लगा गांवटे बरखुणक न्यासी दिन राति एकाकार गटर सुरक्षार बारे पाती बनकर्मी तत्परता ग्रहण कर अवशेष सफल हल चिकित्सक और बनकर्मी अवशेष अंत पड़ प्राय 48 घंटा जोरा उत्कंठार काजिरंगात प्रवेश दुदिन धरी पथर दातित थका गर्तु देवबारे पुवा राष्ट्रीय घाईपथर ऊपरे काजिरंगार दिशे पार हल गड़ अंत पड़ प्रबल बरखुणको नेवसी राष्ट्रीय घाईपथर ऊपर बाहर पाती दिने रातिये गड़ सुरक्षा दिया बनकर्मी कष्ट शनिवार निशा पथर दातीते एबुकु पानी पार कर देवबारे पुवा राष्ट्रीय घाईपथ अवस्थान कर गड़े और तार पिछत राष्ट्रीय घाईपथ तो पार हो गड़ आगुवाले काजिरंगा राष्ट्रीय उद्यान दिशे बनकर्मी खाद्यर जोान धरारे शनिवार चलिल गड़ चिकित्सा गड़ चिकित्सा नियोजित चिकित्सक मंत्य दृष्टिशक्ति कम गड़ दुरबल हो शारिकभवे
চিকিৎসা তথা ঔষধ যোগানে কিছু পরিমাণে সুস্থ করেছে গড়টুক। দেখিছো যে রাইনোটোৰ আমি ভাবার নিচিনা নহয়, তেনেকুৱা সিরিয়াস বেমার নাই, খালি চকু কেটার তার প্রবলেম আছে, অপেসিটি আছে, ভালকে দূরলৈ দেখা নাপায়। আর আমি সবে লগ হয়ে এটাই ধারণা করলো যে যেহেতু তার ভিশনটু মানে উইক, সি দূরলৈ দেখা নাপায়, সেখানে পানির মাজত সি হাতুরি যাবলৈ ভয় করে, কারণ হাতুর মেলিলে কলৈ হাতুরি যাব সেই বস্তুটো সি আন্দাজ করব নোৱাৰে, দেখা নাপায়। আর সেইকাৰণে সেই রাস্তাটো যেহেতু পালে এটুকে হাইল্যান্ড বলে ভাবি পেলায় মানে এটুকে সি এৰি দিয়া নাই, মানে রাস্তাটো সি সদায় একটা ল্যান্ডমার্ক বলে ভাবি অল্প ইফালে সিফালে পড়ে আছে। কার্বি আংলঙৰ দিশে গলে গড়টো চোৰাং চিকাৰীৰ আক্ৰমণৰ বলি হোৱাৰ আশংকাতে বনকৰ্মী আৰু আৰক্ষীয়ে দিনে নিশাই পহৰা দি আছিল গড়টো। এতিয়াও চিকিৎসকৰ নিৰীক্ষণতে আছে গড়টো, প্ৰয়োজনত আগবঢ়োৱা হ'ব চিকিৎসা, প্ৰয়োজনত সহায় কৰা হ'ব গড়টো কাজিৰঙাৰ অন্তৰ্ভাগলৈ যোৱাত। চকুৰ অসুখৰ কাৰণে ঔষধ দিয়া হৈছে, তাৰপৰা ভিটামিন মিনাৰেল মিক্সাৰ বা ঘাঁহ গুড় শক্তিৰ কাৰণে এইবিলাক দিয়া হৈছে, আৰু আজি গড়টো যথেষ্ট সুস্থ। কিন্তু যিমান দিন মানুহৰ সংস্পৰ্শলৈ আহিলে আমি কেয়াৰ দিব লাগিব বা ট্ৰিটমেণ্ট দিব লাগিব, যদি সি কাজিৰঙাৰ ভিতৰত থাকে তেতিয়াহ'লে আমাৰ ডক্টৰে এটা অবজাৰ্ভ কৰি থাকিব, যি নেচেচাৰী ট্ৰিটমেণ্ট পচিবল হয় তেওঁলোকে দিব। শুকুৰবাৰৰে পৰা কাজিৰঙাৰ বান্দৰডুবি বন শিবিৰৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থিতাপি লৈছিল গড়টোৱে, যাৰ ফলত বাৰে বাৰে ব্যাহত হৈ পৰিছিল যান বাহনৰ চলাচল, আৰু অৱশেষত অন্ত পৰিল ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে থকা গড়টোক লৈ সৃষ্টি হোৱা উৎকণ্ঠাৰ। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। দিল্লীত নেৰানেপেৰা বৰষুণৰ মাজতে ভয়ংকৰ দৃশ্য, খহি পৰিল এটা অট্টালিকা, পানীৰ কোবাল সুতে উটুৱাই নিলে এই প্ৰকাণ্ড অট্টালিকাটো। আমি দেখুৱাইছো প্ৰবল বানৰ কবলত দিল্লী, ৰাজধানী চহৰ দিল্লীত এতিয়া বানে চলাইছে সংহাৰী ৰূপ, আৰু বানৰ কোবাল সুতত খহি পৰিল, তাজপাতৰ দৰে খহি পৰিল এটা প্ৰকাণ্ড অট্টালিকা, এক আতংকময় পৰিৱেশ ৰাজধানী দিল্লীৰ দৃশ্য এয়া। ৰাজধানীৰ বিস্তীৰ্ণ প্ৰান্ত এই বৰ্তমান বানে তাণ্ডৱ চলাইছে, বানৰ কবলত দিল্লীৰ বহু স্থান জনজীৱন ব্যাহত কৰি তুলিছে প্ৰবল বানে ৰাজধানী চহৰখনত, আৰু তেনে সময়তেই কেমেৰাত বন্দী হ'ল এই শিহৰণকাৰী দৃশ্য, এটা ভয়ংকৰ দৃশ্য, এটা বৃহৎ অট্টালিকা এনেদৰে খহাই নিলে বানৰ কোবাল ফুটে। নেৰানেপেৰা বৰষুণ অব্যাহত আছে দিল্লীত, আৰু নেৰানেপেৰা বৰষুণৰ বাবে বৰ্তমান অস্বাভাৱিক পৰিস্থিতিয়ে বিৰাজ কৰিছে দিল্লীত, আৰু দিল্লীত আমি দেখুৱাইছোঁ কেইবাটাও দৃশ্য, এফালে যদি অট্টালিকা খহাই নিছে আৰু আনফালে এই মুহূৰ্তত আপুনি প্ৰত্যক্ষ কৰিছে এয়া হৈছে ISBTৰ দৃশ্য, দিল্লীৰ আন্তঃৰাজ্যিক বাছ আস্থানৰ দৃশ্য, আৰু এই বাছ আস্থানটোত এনেদৰে কেইবাখনো বাছ প্ৰায় গুল যাওঁ যোৱা অৱস্থা, বহু লোক আবদ্ধ হৈ পৰিছে ISBTত, আৰু ISBTত আবদ্ধ হৈ থকা লোকসকলক এনেদৰে বিভিন্ন কৌশল অৱলম্বন কৰি উদ্ধাৰ কৰা দেখিবলৈ পোৱা হৈছে। আজিৰ দিনটোত দিল্লীত বানত এজন লোকৰ মৃত্যু হৈছে, আৰু এই মুহূৰ্তৰ কিছু দৃশ্য আপুনি প্ৰত্যক্ষ কৰিছে ৰাজধানী দিল্লীত বৰ্তমান অস্বাভাৱিক পৰিস্থিতি, জনজীৱন সম্পূৰ্ণৰূপে ব্যাহত কৰি তুলিছে প্ৰবল বানে। বাছৰ ওপৰত আশ্ৰয় লৈ থকা এইসকল লোকক ইতিমধ্যে বিভিন্ন কৌশল অৱলম্বন কৰি উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে। লকডাউনৰ মাজতে মহানগৰীৰ মাজমজিয়াত দিন দুপৰতে ডকাইতিক কাণ্ড, হাতত দা লৈ ফাৰ্মাচীত লুটপাট চলালে এজন ড্ৰাগছ আসক্ত যুৱকে, চিচি কেমেৰাত বন্দী হৈছে শনিবাৰে দিনৰ ভাগত সংঘটিত হোৱা এই চাঞ্চল্যকৰ ভয়ংকৰ ডকাইতিৰ দৃশ্য। উজান বজাৰত দিন দুপৰতে ডকাইতি, হাতত খুকুৰি লৈ ভাবুকি দি ফাৰ্মাচীৰ পৰা লুটিলে ধন, সিসিটিভিত আবদ্ধ ডকাইতির সমগ্র দৃশ্য। প্রথমে চাও দৃশ্যটি,
ফার্মাসীত বহি থকা আন দুজন যুবকক যাবলৈ দি ফার্মাসীত থকা যুবকজনক অস্ত্র দেখুৱাই কিদৰে ধন দাবী কৰিছে যুবকজনে। ধন দাবী কৰা যুবকজন উজান বজাৰৰ পাপু দাস উৰফে পিংকু। সিসিটিভি ভিজুয়েলছত স্পষ্টকৈ দেখা গৈছে পিংকু ফার্মাসীখনলৈ সোমাই অহাৰ দৃশ্য। হাতত চোকা অস্ত্ৰ দেখি উপায়ন্তৰ হৈ ফার্মাসীত থকা যুৱকজনে কেছ বক্সৰ পৰা উলিয়াই দিবলৈ বাধ্য হল ধন। মহানগৰীৰ উজান বজাৰৰ এখন ফার্মাসীত শনিবাৰে দুপৰীয়া সংঘটিত হয় এই তিন ডকাইতি। এই ঘটনাৰ পিছতেই লতাশিল থানাত ফার্মাসীখনৰ স্বত্বাধিকাৰী অৰুণ বৈশ্যই ৰুজু কৰে গোচৰ। ড্ৰাগছ আসক্ত পিংকুক শনিবাৰে নিশা আটক কৰে লতাশিল আৰক্ষীয়ে। গুঞ্জন কলিতাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। চাৰিদিনীয়া বন্দীত্বৰ অৱসান ঘটাই পুনৰ মুকলি আকাশৰ তললৈ উৰা মাৰিলে এটা চৰাই। বানৰ কবলত পৰি আঘাতপ্ৰাপ্ত চৰাইটোক উদ্ধাৰ কৰা হৈছিল বগলীয়াটি বন শিবিৰৰ সমীপত। পুনৰ মুকলি আকাশৰ তললৈ উৰা মাৰিছে সি। অৱসান ঘটিছে চাৰিদিনীয়া বন্দীত্বৰ। চাৰিদিন পূৰ্বে কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ বগলীয়াটি বন শিবিৰৰ সমীপত আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ হৈছিল এই চৰাইটো। উলুমৌৰা চৰাই, অতি দুষ্প্ৰাপ্য উলুমৌৰা চৰাই। বিশ্বজুৰি মাত্ৰ এহেজাৰমান চৰাইহে বৰ্তি আছে উলুমৌৰা চৰাই। কাজিৰঙাৰ বানত আঘাতপ্ৰাপ্ত হৈছিল চৰাইটো। আঘাতপ্ৰাপ্ত চৰাইটো বগৰীয়াটি বন শিবিৰত উদ্ধাৰ কৰি চিকিৎসাৰ বাবে নিয়া হয় বিশ্বনাথ চাৰিআলিৰ বন বিভাগৰ চিকিৎসা কেন্দ্ৰলৈ। পক্ষীৰ চিকিৎসক ডক্টৰ পৰীক্ষিত কাকতিয়ে চিকিৎসা আগবঢ়াই সুস্থ কৰি তোলে উলুমৌৰা চৰাইটো। WWFৰ তথ্য অনুসৰি আঘাতপ্ৰাপ্ত অৱস্থাত মতা উলুমৌৰা চৰাই উদ্ধাৰ কৰি সুস্থ কৰা এইটো সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথমটো ঘটনা। এই নৰ্থ বেংকত এইটো ফাৰ্ষ্ট টাইম এটা এডাল্ট মেল বেংগল পৰিকান ৰেস্কিউ কৰা হৈছিল পাদমা। তাৰে আমাৰ বগৰীয়াটিৰ ষ্টাফে বেশ ভাল কাম কৰিছে। তেওঁলোকে দেখি ইয়াক উদ্ধাৰ কৰি আনিছে, আমাক খবৰ দিছে আৰু লৈ আনিছে। আমি চাৰিদিন ৰাখিলোঁ বেংগল পৰিকানটো, আমি আজি ৰিলিজ কৰিবলৈ আনিলোঁ। ইয়াৰ আগতে আমি যোৱাকালি আমি এটা ৰেকি কৰি গৈছিলোঁ, পানীখিনি ক'ত কমিছে আৰু গ্ৰাছলেণ্ডখিনি ওলাইছেনে নাই। এক্সিলেণ্ট ফ্লাইট, কোনো ধৰণৰ বেমাৰ আজাৰ নাই, কোনো ধৰণৰ এনাটমিকেল তাৰ কোনো ধৰণৰ প্ৰব্লেম হোৱা নাছিল। চাৰিদিনীয়া চিকিৎসাৰ অন্তত সুস্থ হৈ উঠা উলুমৌৰা চৰাইটো চিকিৎসা কৰ্মীৰ উপস্থিতিত বন বিভাগৰ এটা দলে পুনৰ মুকলি কৰি দিয়ে কাজিৰঙাৰ ষষ্ঠ সংযোজনত। দুষ্প্ৰাপ্য চৰাইবিধ কাজিৰঙাৰ লগতে অসমৰ মানাহ, ওৰাং আৰু লাওখোৱা বুঢ়া চাপৰি অভয়াৰণ্যতো দেখা পোৱা যায়। উলুমৌৰা চৰাই পৃথিৱীত সংখ্যা বৰ কম, এহেজাৰত কম বুলি কোৱা হৈছে আৰু আমাৰ মানাহত কেইটামান পায়। কাজিৰঙাটো এনেকৈ পোৱা গৈছে, লাওখোৱা বুঢ়া চাপৰিটো পাইছে, ওৰাঙতো পাইছে, কিন্তু আমাৰ ইয়াত ইমান থ্ৰ' ষ্টাডি হোৱা নাই। আশা কৰিছোঁ এইবাৰ আমি বিভাগীয় বিষয়ৰ অনুমতি লৈ আমি ইয়াৰ ষ্টাডি কৰিবলৈ চেষ্টা কৰিম, মানে এষ্টিমেশ্যন কৰিবলৈ কিমানটা চৰাই আছে। আগন্তুক দিনত বন বিভাগে এইবিধ দুষ্প্ৰাপ্য চৰাই জৰীপ চলাব বুলিও জনালে বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডলৰ DFO মুকুট দাসে। এটা বেংগল ফ্লৰিকান ইয়াত ৰিলিজ কৰা হৈছে। ডাক্তৰৰ মতে মেল বেংগল ফ্লৰিকান ৰিলিজ কৰা হয়তো এইটোৱে প্ৰথম কথা। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট। হোজাইৰ ৰাজপথত উদ্ধাৰ PPE কিট আৰু নাৰ্ছিংহোমত ব্যৱহৃত সামগ্ৰীৰ ভৰ্তিৰ টোপোলা। কৰোনা সংক্ৰমণৰ সময়ত নাৰ্ছিংহোমৰ অদ্ভুত কাণ্ডক লৈ এতিয়া আতংকিত হৈ পৰিছে সমীপৱৰ্তী লোকসকল। হোজাইত ব্যক্তিগত নাৰ্ছিংহোমৰ আজব কাণ্ড। পথৰ দাঁতিত পেলালে ব্যৱহৃত PPE কিট, হাস্পতালৰ পেলনীয়া সামগ্ৰী। দেওবাৰে পুৱা পুৰণি বজাৰ লক্ষ্মীনাৰায়ণ মন্দিৰৰ
সন্মুখৰ পথত ব্যৱহৃত পিপিই কিট আৰু হাস্পতালত ব্যৱহৃত সামগ্ৰীবোৰ টিটুকুলা উদ্ধাৰ হোৱাক লৈ ব্যাপক চাঞ্চল্য সৃষ্টি হয়। উক্ত পথত আছে ডেজ নাৰ্ছিং হোম আৰু ষ্টাৰ হেলথ কেয়াৰ নামৰ নাৰ্ছিং হোমখন। কৰোনা মহাসংক্ৰমণৰ সময়ত নাৰ্ছিং হোমৰ এনে কাণ্ডক লৈ আতংকিত হৈ পৰে স্থানীয় লোকসকল। ৰাতিপুৱা চাইছোঁ ইয়াত আপোনাৰ এই নাৰ্ছিং হোমৰ কিট আপোনাৰ পি পি কিটৰ গোটেই বস্তুবোৰ ইয়াত পৰি আছিলে। একদম পুৰা ইয়াত জাবৰ একদম পুৰা পেলোৱা আছিলে, যিবোৰ বস্তু মানে আনহাইজেনিক আৰু এইটো চিচুৱেশ্যনত এইটো থাকিব নালাগিছিলে, কিন্তু এইটো আমাৰ লোকেল মানুহবোৰৰ কাৰণে বহুত ভয়াৱহ পৰিস্থিতি হ'ব পাৰে। ব্যৱহৃত পি পি কিট আৰু হাস্পতালত ব্যৱহাৰ কৰা সামগ্ৰী পথৰ দাঁতিত কোনে কিয় পেলালে তাক লৈ প্ৰশ্ন তুলিছে ক্ষুব্ধ ৰাইজে। ৰাইজে পথটোত থকা হেলথ কেয়াৰ নাৰ্ছিং হোমলৈ তুলিছে সন্দেহৰ প্ৰশ্ন। বস্তুটো আপোনাৰ এই মিউনিচিপালিটি গাড়ী পেলাই জাষ্ট লৈ গ'ল নাৰায়ণ মন্দিৰ আপোনাৰ এই ষ্টাৰ হেলথ কেয়াৰ আৰু আপোনাৰ এই ডে নাৰ্ছিং হোমৰ ওচৰত একদম মুখৰ যি ইয়াৰ ডাষ্টবিনটো আছে তাতে জাবৰটো পেলাই আছিলে। ৰাইজে প্ৰশাসনক ব্যৱস্থা ল'বলৈ আহ্বান জনোৱাৰ পিছত হুজাই পৌৰসভাৰ গাড়ীয়ে সামগ্ৰী লৈ যায়। হুজাইৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট। চিটি 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে সময় হ'ল এটি চমু বাণিজ্যিক বিৰতিৰ। কৃত্ৰিম বানত উটি ভাহি আহিছে চিকিৎসালয়ত ব্যৱহৃত বিভিন্ন পেলনীয়া সামগ্ৰী। পানীত উটি আহি কেইবাটাও পৰিয়ালৰ ঘৰত সোমাল চিৰিঞ্জ, পি পি ই কিট, হেণ্ড গ্লোভছ, তেজৰ টোপোলা। কিন্তু ক'ত এই ঘটনা? চন্দ্ৰপুৰৰ হাজংবুৰিত এক ভয়ানক দৃশ্য। কৃত্ৰিম বানৰ বাঢ়নী পানীৰ লগতে উটি ভাহি আহিছে চিকিৎসালয়খনত ব্যৱহৃত চিৰিঞ্জ, পি পি ই কিট, হেণ্ড গ্লোভছ, তেজৰ টোপাল আদিকে ধৰি বিভিন্ন পেলনীয়া বৰ্জনীয় সামগ্ৰী। কৃত্ৰিম বানৰ বাঢ়নী পানীত দমে দমে উটি ভাহি আহিছে বৰ্জনীয় সামগ্ৰীসমূহ। কিন্তু ক'ৰ পৰা এনেদৰে আহিল চিকিৎসালয়ত ব্যৱহৃত বৰ্জনীয় সামগ্ৰী? চন্দ্ৰপুৰৰ হাজংগুৰিস্থিত ফ্ৰেছ এয়াৰ নামৰ প্ৰতিষ্ঠানটোৰ কাণ্ডক জ্ঞানহীনতাৰ বাবে সৃষ্টি হৈছে এনে ভয়ংকৰ পৰিৱেশৰ। মহানগৰীৰ বিভিন্ন চৰকাৰী চিকিৎসালয়ত ব্যৱহৃত পেলনীয়া বৰ্জনীয় সামগ্ৰীসমূহ চৰকাৰীভাৱে বিজ্ঞানসন্মত পদ্ধতিৰে নিষ্কাশন কৰে ফ্ৰেছ এয়াৰ নামৰ ব্যক্তিগত প্ৰতিষ্ঠানটোত। আপোনাৰ মেডিচিন কোম্পানীৰ ব্লাড চেম্পু লৈ আহিছিলে আৰু ইনজেকশ্যন, চেলাইনৰ পাইপ কিবা কিবি বহুত আছিলে। মই পানীখিনি ওলাই যাওঁতে আধা আধি ঠেলিকে ওলাই দিছোঁ। এতিয়া মোচাৰো ভয় হৈ গৈছে, মোৰ মুচিব নোৱাৰিম হাতত পিন্ধা খালে। কিন্তু বিগত বহুদিন ধৰি বৰ্জনীয় সামগ্ৰীসমূহ কাণ্ডজ্ঞানহীনভাৱে দমে দমে পাহাৰ সদৃশভাৱে জমা কৰি থৈছিল প্ৰতিষ্ঠানটোৱে নিজ চৌহদত। বাঢ়নী পানী অহাৰ লগে লগে বানৰ লগত দমে দমে উটি আহি ঘৰে ঘৰে সোমাইছে বৰ্জনীয় সামগ্ৰীসমূহ, যাৰ বাবে আতংকিত হৈছে হাজংপুৰী অঞ্চলবাসী। এতিয়াতো বাৰিষাৰ কথা কৈ কিনে বাচিছে, বাৰিষাৰ আগত যেতিয়া পানী নাথাকে যেনেকুৱা অৱস্থা যেনেকুৱা গোন্ধ মানুহ থাকিব নোৱাৰি, আৰু এতিয়া বাৰিষাৰ কথা কৈ বাচিলে কিডাল হ'ব। স্থানীয় লোকৰ অভিযোগৰ ভিত্তিত সেই স্থানত উপস্থিত হ'ল ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ জয়ন্ত দাস। স্থান পৰিদৰ্শন কৰি হতবাক বিজেপি নেতাগৰাকী। যেতিয়া আহি মই নিজ চকুৰে চাইছোঁ মোৰ বুকু কঁপি গৈছে। ইমান উদ্ভণ্ডালি কেনেকৈ সহ্য কৰিম? আজি তেওঁলোকে য'ত থলে তাৰ সেই ৱালখন যদি আৰু 3 ফুট ওখ কৰি তেওঁ বনালে হয় তেতিয়াহ'লে একো প্ৰব্লেম নহ'লে। বা 10 জেগাত তেওঁলোকে কৰিছে, তেওঁলোকে সেই বিষয়ে সেই ৱালখন আৰু 3 ফুট ওখ কৰক। এফালে কৰোণাৰ আতংক, লকডাউন আৰু বানপানীৰ মাজতে ফ্ৰেছ এয়াৰৰ অবিবেচকী কামৰ বাবে সৃষ্টি হৈছে এক ভয়ংকৰ পৰিৱেশৰ। এই ঘটনা সন্দৰ্ভত ৰাজ্য চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে কি পদক্ষেপ গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়। নুনমাটিৰ পৰা অজয় বৰ্মাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুনৰুত্তপ্ত বাঘযান, বাঘযানত পথ অৱৰোধ কৰি ক্ষতিগ্ৰস্তৰ উত্তাল প্ৰতিবাদ। আজি শুক্লেশ্বৰ নেওগৰ মৃতদেহ নিয়া হৈছে বাঘযানলৈ। শুক্লেশ্বৰ নেওগৰ মৃতদেহ অনাৰ লগে লগে সৃষ্টি হ'ল এক উত্তপ্ত পৰিস্থিতি। বাঘযান আশ্ৰয় শিবিৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। মৃত শুক্লেশ্বৰ নেওগৰ পৰিয়ালক উচিত ক্ষতিপূৰণৰ দাবী উত্থাপন কৰে প্ৰতিবাদী জনতাই। পৰিয়ালৰ এজনক অইলত চাকৰি দিয়াৰো দাবী উত্থাপন কৰা হয়। বাঘযান তৈলক্ষেত্ৰত সৰ্বস্ব হেৰুৱাই বিষ পান কৰি আত্মহত্যা কৰে শুক্লেশ্বৰ নেওগে। কালি সংঘটিত হৈছিল এই কৰুণ ঘটনা। বাঘযানত সৰ্বস্ব হেৰুৱাই
দিক বিদিক হেরুয়াই পেলোৱা এই লোকজনে কিছুদিনৰ পৰা মানসিকভাৱে ভাগি পৰিছিল আৰু কালি দিনটো তেওঁ বিষবান কৰিছিল। সংকটজনক অৱস্থাত এমচিএইচত ভৰ্তি কৰা হৈছিল যদিও এমচিএইচত মৃত্যুক আগুৱালি লয় শুক্লেশ্বৰ নেওগে আৰু শুক্লেশ্বৰ নেওগৰ মৃতদেহ আজি লৈ যোৱা হয় বাগজানৰ আশ্ৰয় শিবিৰলৈ আৰু তাৰ পাছতেই আশ্ৰয় শিবিৰত থকা শৰণাৰ্থীসকলে সাব্যস্ত কৰে প্ৰতিবাদ। বাগজান আশ্ৰয় শিবিৰত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। মৃত শুক্লেশ্বৰ নেওগৰ পৰিয়ালক উচিত ক্ষতিপূৰণৰ দাবী উত্থাপন কৰে প্ৰতিবাদকাৰীসকলে আৰু সমান্তৰালকৈ পৰিয়ালৰ এজনক অইলৰ চাকৰি দিয়াৰ বাবেও দাবী জনায় প্ৰতিবাদকাৰীসকলে। অৰুণাচলৰ ইটানগৰত প্ৰচণ্ড বৰষুণ, পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে সৃষ্টি কৰিছে ইটানগৰৰ আবোটানি কলনীত এক ভয়ংকৰ পৰিস্থিতি। কেমেৰাত বন্দী হৈছে ভয়ংকৰ দৃশ্য। ইটানগৰত প্ৰচণ্ড বৰষুণ, মুষলধাৰ বৰষুণৰ পাছতে এক অবৰ্ণনীয় পৰিৱেশে বিৰাজ কৰিছে বৰ্তমান অৰুণাচলৰ ৰাজধানী ইটানগৰত। আৰু এনেদৰে বিগত সময়ছোৱাৰে পৰা অব্যাহত আছে খহনীয়াৰ তাণ্ডৱ, বৰষুণৰ তাণ্ডৱ পাহাৰীয়া ৰাজ্যখনত আৰু বিশেষকৈ ৰাজধানী চহৰ ইটানগৰত এনেদৰে তাণ্ডৱ চলাইছে বৰষুণে। আমি দেখুৱাইছোঁ পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে সৃষ্টি কৰিছে ইটানগৰৰ আবোটানি কলনীত ভয়ংকৰ পৰিস্থিতিৰ। কেমেৰাত বন্দী হৈছে এই ভয়ংকৰ শিহৰণকাৰী দৃশ্য। ক'ৰবাত ভূমিস্খলন, ক'ৰবাত বাটপথ আবদ্ধ হৈ পৰিছে, ক'ৰবাত বাসগৃহৰ ওপৰত ভূমিস্খলনত আবদ্ধ হৈ বহুজনে প্ৰাণ হেৰুৱাইছে। বিগত কেইবাদিনো ধৰি এনেধৰণৰ এক অৰাজক অৱস্থা অব্যাহত আছে বৰষুণৰ বাবে, ভূমিস্খলনৰ বাবে পাহাৰীয়া ৰাজ্যখনত, ৰাজধানী চহৰ ইটানগৰত আৰু শেহতীয়াকৈ পুনৰ মুষলধাৰ বৰষুণৰ বাবে এক অবৰ্ণনীয় পৰিস্থিতিয়ে বিৰাজ কৰিছে অৰুণাচলৰ আবোটানি চহৰত। এনেদৰে পাহাৰৰ পৰা নামি অহা বোকা পানীৰ ঢলে এক শিহৰণকাৰী পৰিস্থিতিৰ সৃষ্টি কৰিছে বৰ্তমান চহৰখনত। বঙাইগাঁৱৰ নম্বৰপাৰাত এক উত্তপ্ত পৰিস্থিতি। কংগ্ৰেছে গুণ্ডাই আক্ৰমণ কৰিলে বানাক্ৰান্তক, সাংবাদিক বিধায়কক মুৰ্দাবাদ ধ্বনি দিছিল বানাক্ৰান্তই। বিধায়ক আব্দুল হাই নাগৰী গৈছিল বানাক্ৰান্তৰ খবৰ ল'বলৈ, লগত আছিল বৰপেটাৰ সাংসদ আব্দুল খালেক। নম্বৰপাৰাত বানাক্ৰান্ত দিলে নাগৰী মুৰ্দাবাদ ধ্বনি, বিধায়কৰে হতাহতি লাগিল বানাক্ৰান্তৰ। বানাক্ৰান্তক দীৰ্ঘদিন ধৰি খবৰ নোলোৱাৰ অভিযোগ উত্থাপন কৰি উত্তেজিত হৈ পৰে এইসকল ভুক্তভোগী বানাক্ৰান্ত আৰু বানাক্ৰান্তক প্ৰহাৰ কৰে কংগ্ৰেছী নেতা খাইৰুল ইছলামে। ইয়াকে কেন্দ্ৰ কৰি বহু সময় ধৰি তীব্ৰ উত্তেজনা বিৰাজ কৰে অঞ্চলটোত। বঙাইগাঁৱৰ নাম্বাৰ পৰা তেনে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আমি জনাইছোঁ সাংসদ বিধায়কক মুৰ্দাবাদ ধ্বনি দিছিল বানাক্ৰান্তসকলে আৰু তাৰ পিছতে এনে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল বানাক্ৰান্ত অঞ্চলটোত। পৰৱৰ্তী খবৰ। কোভিডৰ পৰা মুক্ত হ'ল কংগ্ৰেছ নেত্ৰী সুস্মিতা দেৱ। আজি শিলচৰ মেডিকেল কলেজ হাস্পাতালৰ পৰা মুকলি কৰি দিয়া হয় কংগ্ৰেছ নেত্ৰীগৰাকীক। সৰ্বভাৰতীয় মহিলা কংগ্ৰেছৰ সভাপতি সুস্মিতা দেৱ আক্ৰান্ত হৈছিল কোভিড 19ত। 8 জুলাইত প্ৰাক্তন সাংসদগৰাকীৰ দেহত ধৰা পৰিছিল কোভিড পজিটিভ। তাৰ পাছতেই শিলচৰ মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন হৈ আছিল সুস্মিতা দেৱ। দুবাৰকৈ কৰা হৈছিল সোৱাব টেষ্ট আৰু সোৱাব টেষ্টৰ ফলাফল আহিল কোভিড নিগেটিভ। সুস্থ কোভিড ৰোগীক প্লাজমা দান কৰিবলৈ আহ্বান জনাই প্ৰাক্তন সাংসদগৰাকীয়ে নিজেই প্লাজমা দান কৰিব বুলি জানিবলৈ দিয়ে সুস্মিতা দেৱে। আই ৱাজ ৰিলিজ ফ্ৰম দ্য শিলচৰ মেডিকেল কলেজ। আমি কিছুদিন আগে দেখেছি যে আসাম সরকার কিওর্ড পেশেন্টদের বলেছে প্লাজমা ডোনেট করার জন্য। যদিও আই এম এ সিমটোম্যাটিক, আই ডোন্ট নো দ্য সায়েন্স, যদি আসাম সরকার মনে করে যে আমার প্লাজমা দিলে কারোর সাহায্য হবে, আমি নিশ্চয় সেটার জন্য তৈরি আছি ইফ দ্য আসাম গভর্নমেন্ট ওয়ান্টস। আর সবাইকে বলবো যে করোনা ভাইরাস বাড়ছে আসামে, যারা পজিটিভ টেস্ট করছেন তাদেরকে বলবো করোনাকে ভয় না করার জন্য, সিমটোম্যাটিক ট্রিটমেন্ট করে ইউ ক্যান রিকভার। আই হ্যাভ কাম আউট অফ দ্য হসপিটাল নো সিমটমস, অনলি ভিটামিনস খেয়ে। আর পেশেন্টের পাড়া প্রতিবেশী পরিবার সদস্য সবাইকে বলবো যে আপনারা যদি করোনাকে
ভয় করেন বা করোনা পেশেন্টকে দেখলে ভয় করেন, এটা আরো ভয়ঙ্কর অবস্থা হবে। করোনার সঙ্গে যুদ্ধ করতে হবে, করোনাকে আটকাতে হবে ডেফিনেটলি, কিন্তু সোশ্যাল ডিস্টেন্সিং মেনটেন করে, মাস্ক পরে। বাট অ্যাজ সাচ করোনা হলেই যে কেউ মারা যাবে, দ্যাট ইজ নট দ্য কেস। রাজ্যের ঠায়ে ঠায়ে লকডাউনের সুযোগ গ্রহণ করেছে অপরাধীয়ে। এইবার রঙাপুরা আরক্ষীর নিরাপত্তার ফুপুলা স্বরূপ উদঙালে গভাইত চোরে সান্ধ্য আইনের সময়ত এন এফ আর মজদুর ইউনিয়নের রঙাপুরা শাখা কার্যালয় প্রবেশ করে চোরে লুটি নিলে প্রায় লাখ টাকার সামগ্রী। রঙাপুরা চোরের সাফাই অভিযান, সান্ধ্য আইন চলি থাকার মাজতে চোরে লুটি নিলে লাখ টাকার সামগ্রী। রঙাপুরা আরক্ষীর নিরাপত্তা ব্যবস্থার ফুপুলা স্বরূপ উদঙাই এন এফ রেলওয়ে মজদুর ইউনিয়ন রঙাপুরা শাখার কার্যালয়ের তলা ভাঙি চুরে লুটি নিলে কম্পিউটার, অনুবাক যন্ত্র, মাইক, সাউন্ড বক্স, শরাই আদিকে ধরে বিভিন্ন সামগ্রী। 16 জুলাই নিশাও চুরে কার্যালয়ের খিড়িকি ভাঙি চুরি করে নিছিল বিভিন্ন সা সামগ্রী। 16 তারিখে রাতি আমার এই অফিস রুমের যে কম্পিউটার রুম আছে, কম্পিউটার রুমের খিড়কি গ্রিল ভাঙি পেলায়, খিড়কি গ্রিল ভাঙি আপনার কম্পিউটার সেট সম্পূর্ণ সেট আর প্রিন্টারটা লয়ে গেছে, বাকি বস্তু চা নাই। তারপর যা রাতে 18 তারিখে রাতে ধরলে রাতে রাতেপা যেতে গম পালো যে দরজাটা খোলা, মানে পিছপিনের আজি আগে বেলেগ সাইডে দিয়ে পেলায় এই মেইন হল ঘরের খিড়কি ভাঙি পেলায় সোমাই পেলায় তো ভিতরে ভিতরে তলা এলড্রপ ভাঙিছে, তার ক্লেম ভাঙিছে, ক্লেম ভাঙি পেলায় দুটা দরজা ভাঙি পেলায় সোমাই গিয়ে। তারপর আমার আজি এম্পলিফায়ার নিছে, তারপর ক্যারেম বোর্ড নিছে, ক্যারেম বোর্ড 8000 টাকা যেটি আছে ইন্টারন্যাশনাল যেটি সেট হয়ে গেল, তারপর আপনার অ্যাকোয়াগার্ড পেলাই হয়ে গেছে। লকডাউনের সুযোগ লো এনে ধরনের চুরিকাণ্ড সংঘটিত হওয়াত রেলওয়ে কর্মচারীর মাজত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। ইফালে এন এফ রেলওয়ে মজদুর ইউনিয়ন রঙাপাড়া শাখা কার্যালয়ের সমীপত একাংশ লোকে অসামাজিক কার্যকলাপত লিপ্ত হয়ে বিনষ্ট করে আহিছে পরিবেশ। সোশ্যাল মিডিয়াত ভাইরেল এটি ভিডিও, এগারী যুবতীর আপন পাহরা নৃত্য, নাচি নাচি ঘরের উলাই গল রাজপথলে, কিন্তু কিয় আনন্দর বহিঃপ্রকাশ, নাচি নাচি ফূর্তি করলে মাক জিয়েকে, মাক আহিছে ঘরলৈ। জিয়েকে খবর পায় প্রথমে উচ্চগ্রামত গান লগাইছে আর গীতর তালে তালে নাচিছে, হাতত তালি টোপোলা লৈ অহা মাকেও ভাগ লৈছে নাচত, তালি টোপোলাবর থৈ একেলগে নাচিছে মাক জিয়েকে। কিন্তু কিয় এই নৃত্য? কারণ করোনার পৰা মুক্তি, কোভিড আক্রান্ত হয়েছিল মহিলাগী, কোভিড চিকিৎসার বাবে 14 দিনে আছিল কোভিড সেন্টারত, কোভিড আরোগ্য হয়ে ঘুরি আহিছে মাতৃ, জিয়রীর আনন্দর সীমানা গীত লগাই নাচিছে। আন এগারে চাকি জ্বলাই জানাইছে আদরণি, জিয়রিয়ে আনন্দতেই পোহনীয়া কুকুরটোর সুতরাও ধেমালি করেছে। এয়াই আনন্দ, কোভিড আক্রান্ত সুস্থ শরীরে কোভিড নেগেটিভ হয়ে ঘুরি অহার আনন্দ। নিউজ ডেস্ক, নিউজ 18, নর্থ ইস্ট। সিটি 18 পরবর্তী অংশ যাওয়ার পূর্বে লোয়া নীতি চমু বাণিজ্যিক বিরতি। জেএমসিএইচত পুনের কোভিড রোগীর মৃত্যু, জেএমসিএইচত চিকিৎসাধীন অঞ্জু চেতিয়া নামের এগারী মহিলা রোগীর মৃত্যু, অঞ্জু চেতিয়ার বয়স 80 বছর, দেওবারে জেএমসিএইচত মৃত্যু হয় অঞ্জু চেতিয়ার।
জেমছিএইচত পুনৰ কোভিড ৰোগীৰ মৃত্যুৰ খবৰ জৰহাট মেডিকেল কলেজ হাস্পতালত চিকিৎসাধীন হৈ থকা অঞ্জু চেতিয়া নামৰ এগৰাকী মহিলা ৰোগীৰ মৃত্যু অঞ্জু চেতিয়াৰ বয়স 80 বছৰ দেওবাৰে জেমছিএইচত মৃত্যু হয় 80 বছৰীয়া অঞ্জু চেতিয়া আৰু এই মুহূৰ্তত আমি জনাওঁ আপোনালোকক বাগজানত আশ্ৰয় শিবিৰত এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে প্ৰতিবাদ সাব্যস্ত কৰিছে শৰণাৰ্থীসকলে আৰু সেই দৃশ্য এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে আমি আপোনাক দেখুৱাইছোঁ সেই দৃশ্য আজি শুক্লেশ্বৰ নেওগৰ মৃতদেহ লৈ যোৱা হয় বাগজানলৈ শুক্লেশ্বৰ নেওগৰ মৃতদেহ অনাৰ লগে লগে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বাগজান আশ্ৰয় শিবিৰত উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰে মৃত শুক্লেশ্বৰ নেওগৰ পৰিয়ালক উচিত ক্ষতিপূৰণ পৰিয়ালৰ এজনক অইলত চাকৰি দিয়াৰ দাবীত উত্তাল হৈ পৰে আশ্ৰয় শিবিৰ বাগজান তৈলখাদত সংকটাই বিষ পান কৰিছিল আত্মহত্যা কৰিছিল শুক্লেশ্বৰ নেওগে এম চি এইচত কালি সংকটজনক অৱস্থাত বিষ পান কৰোৱাৰ অন্তত ভৰ্তি কৰোৱা হৈছিল আৰু এম চি এইচত মৃত্যুমুখত পৰে শুক্লেশ্বৰ নেওগ আৰু শুক্লেশ্বৰ নেওগৰ মৃতদেহ আজি আশ্ৰয় শিবিৰলৈ লৈ যোৱাৰ সময়ত এনেদৰে শৰণাৰ্থীসকলে সাব্যস্ত কৰে প্ৰতিবাদ ইয়াকে লৈ এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰে বাগজানৰ আশ্ৰয় শিবিৰত শুক্লেশ্বৰ নেওগৰ পৰিয়ালক উচিত ক্ষতিপূৰণ পৰিয়ালৰ এজনক অইলত চাকৰি দিয়াৰ দাবীত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদী শ্লোগানেৰে আকাশ বতাহ কঁপাই তোলে শৰণাৰ্থীসকলে বাগজানৰ অগ্নিকাণ্ডত প্ৰায় 7,000+ লোক ক্ষতিগ্ৰস্ত হৈছে আৰু ইতিমধ্যে বাগজানত যিসকল লোকৰ ঘৰ বাৰী হেৰুৱাই সকলো সৰ্বস্বান্ত হৈ পৰিছে আৰু সেইসকল লোকে বৰ্তমান মানসিকভাৱে ভাগি পৰিছে আজি প্ৰায় এমাহৰো অধিক দিন তেওঁলোকে আশ্ৰয় শিবিৰত আছে চৰকাৰ প্ৰশাসনৰ ওচৰত তেওঁলোকক ক্ষতিপূৰণ দিয়াৰ বাবে বিভিন্ন দাবী উত্থাপন কৰি আহিছে আজিৰ পৰা কিছুদিন পূৰ্বে শৰণাৰ্থীসকলে বাগজানৰ সেই অভিশপ্ত জুইকুৰাত জাহ দিবলৈ অগ্ৰসৰ হৈছিল আৰু তেনে সময়তে এগৰাকী মানসিকভাৱে ভাগি পৰা ব্যক্তিয়ে বিষপান কৰি আত্মহত্যা কৰে আৰু তাৰপিছতে আজি পৰিস্থিতি আমি দেখুৱাইছোঁ শুক্লেশ্বৰ নেওগ নামৰ দুৰ্ভগীয়া লোকজনৰ মৃতদেহ আশ্ৰয় শিবিৰলৈ লৈ অহাৰ সময়ত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰে তাত থকা শৰণাৰ্থীসকলে বিভিন্ন সমস্যা সমাধানৰ দাবীত এওঁলোকে প্ৰতিবাদী শ্লোগানেৰে কঁপাই তোলে আকাশ বতাহ আৰু এইবাৰ আমি আপোনাক দেখুৱাম এটা বিশেষ দৃশ্য ভাইৰেল হোৱা এটা দৃশ্য সোণ সৰবৰাহৰ অভিনৱ কৌশল আপুনি বহু দেখিছে কিন্তু আন এক অভিনৱ কৌশল আমি আপোনাক দেখুৱাম আপুনি কাহানিও কল্পনা নকৰা কৌশল অৱলম্বন কৰি সোণ সৰবৰাহকাৰীয়ে সোণ সৰবৰাহ কৰিছে বিমানেৰে সোণ সৰবৰাহ কৰিবলৈ গৈ জালত পৰিল সৰবৰাহকাৰী চাওক এই দৃশ্যলৈ মলবন্দাৰ বা বেগ অথবা বাকচত নহয় পেণ্টৰ পেটিৰ চিলাই খুলি 30 কেজি গুৰি সোণ প্লাষ্টিকৰ পেকেটত ভৰাই সৰবৰাহৰ চেষ্টা চলাইছে সৰবৰাহকাৰীয়ে এয়া কেৰেলাৰ কেলিকোট বিমানবন্দৰত ধৰা পৰা সোণ সৰবৰাহকাৰীৰ দৃশ্য এটা নহয় দুটা নহয় কেইবাটাও পেণ্টত এনেদৰে পেটিৰ চিলাই খুলি গলাই লোৱা সোণ প্লাষ্টিকত ভৰাই পুনৰ পেটিত চিলাই মাৰি এই জিন্স পৰিধান কৰি সোণ সৰবৰাহৰ চেষ্টা চলাইছিল সৰবৰাহকাৰীয়ে 30 কেজি ওজনৰ গলাই লোৱা সোণ জব্দ কৰা হয় নিয়মীয়া তালাচীত জালত পৰিল সৰবৰাহকাৰী আৰু সৰবৰাহকাৰীকেইজনে পিন্ধি অহা জিন্সৰ পেণ্টত এনেদৰে জব্দ কৰা হ'ল 30 কেজি ওজনৰ গলাই লোৱা সোণ কেৰেলাৰ কেলিকাট বিমানবন্দৰত ধৰা পৰিল সোণ সৰবৰাহকাৰী জব্দ কৰা হ'ল 30 কেজি ওজনৰ গলাই লোৱা সোণ কোৱাৰেণ্টাইন চেণ্টাৰত কংগ্ৰেছ নেতাৰ গুণ্ডাগিৰি বলপূৰ্বকভাৱে কোৱাৰেণ্টাইন চেণ্টাৰত প্ৰৱেশ কৰি গ্ৰেপ্তাৰ হ'ল কংগ্ৰেছ নেতাসহ আন 3জন কিন্তু ক'ত সংঘটিত হ'ল এই ঘটনা কোৱাৰেণ্টাইন চেণ্টাৰত কংগ্ৰেছী নেতাৰ গুণ্ডাগিৰি হাইলাকান্দিত গুণ্ডাগিৰি কৰি গ্ৰেপ্তাৰ প্ৰাক্তন জিলা পৰিষদ সদস্য হাইলাকান্দি জিলাৰ লালা বজাৰত সংঘটিত হৈছে এই ঘটনা নিশা লালা বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে কংগ্ৰেছী নেতা কামৰুল ইছলাম বৰভূঞাসহ 3 অভিযুক্ত আৰু তাৰ ফাটি আৰু মই বুজি মাছ যেটা আছিল এইটা মানে পুৰা একদম
কমরুল ইসলাম বৰগৈয়া ফাদার্স নেম সফিকুট সি আগতে এক্স জিলা পরিষদ আছিল মেম্বার সি মানে কোয়ারেন্টাইন উইথাউট এনি ইনফরমেশন উইথাউট এনি পারমিশন ইয়াতে সোমাই গেল পরিস্থিতি খুবই বেয়া হয়েছে সব যিমান ইনমেটস আছিল সব ওলাই আহিলে হয় ওলাই অহার পিছত এতিয়া তারপর আমি গলো আমি যাওয়ার পিছত তাক মানে আমি আটক করি তার লগত আর তিনজন আছিল আটক করে লই আহিলে নিকা কংগ্রেসী নেতা কমরুল ইসলাম বৰগৈয়াই হাইলাকান্দি জিলার মনাতরার অঞ্চলত থকা জবহর নবোদয় বিদ্যালয়ের কোয়ারেন্টাইন সেন্টারত থকা নিজ ভাতৃর খবর লবলৈ গৈছিল কিন্তু কোয়ারেন্টাইন সেন্টারের নিরাপত্তারক্ষীয়ে কোয়ারেন্টাইন সেন্টারত সুমত বাধা দিয়ে কমরুল ইসলাম চৌধুরীক ইয়ার পিছতে দুই সঙ্গীর সঙ্গে সেন্টারটোত তেওঁ বলপূর্বকভাবে প্রবেশ করে নিরাপত্তারক্ষীগীক প্রহার করেন লগে লগে কোয়ারেন্টাইন সেন্টারের ভিতর সৃষ্টি হয় উত্তপ্ত পরিস্থিতির এই ঘটনার খবর পাই লালাবজার আরক্ষী চকীর পর যা আরক্ষীর এটা দলে গ্রেপ্তার করে প্রাক্তন জেলা পরিষদ সদস্য তথা কংগ্রেসী নেতা কমরুল ইসলাম আনসারুল হক সামিম আহমেদ আর হানিফুদ্দিন নামের চারি গুন্ডাক হাইলাকান্দির পর রাহুল চক্রবর্তী নিউজ এটিন অসম নর্থ ইস্ট করিমগঞ্জের বুবরীঘাট চা বাগিচাত চাঞ্চল্যকর ঘটনা ক্ষুব্ধ জনতার প্রহারত প্রাণ গল তিনিটা বাংলাদেশী গরু চোরর দেড় মাহর ভিতর পাথারকান্দিত সংঘটিত হয়েছে এয়া দ্বিতীয়টো অনুরূপ ঘটনা গণক প্রহারত মৃত্যু বাংলাদেশী গরু চোরর করিমগঞ্জের বুবরীঘাট চা বাগিচাত ঘটিল এই ভয়ঙ্কর কাণ্ড নিশা পাথারকান্দি সমষ্টির বুবরীঘাট বাগিচা পঞ্চায়েতের সচিব রাজু তেলেঙ্গার ঘরত গরু চুরি করবলে আসছিল সাতটা বাংলাদেশী দুর্বৃত্ত ঘটনার উমান পাই গৃহস্থই চিঁর বাখর করাত বাগিচার বহু লোক ওলাই আহি চুরকেইটা করায়ত্ত করার চেষ্টা করে ইয়ার মাজতেই দলটোর চারিটা চোর বাংলাদেশলৈ পলাই যাবলৈ সক্ষম হয় যদিও তিনিটা চোরক করায়ত্ত করে মরিয়াই মরিয়াই হত্যা করে বাগিচার লোকে তিনটা চারিটা বাজার ভিতর তিনজন বাংলাদেশী নাগরিকে অবৈধভাবে আমার ফলে সুমাই পেলাই উদ্দেশ্য আছিল গরু চুর করার কিন্তু গরু চুরি করে থাকার সুমাওতে ইয়ার ভবনীঘাট টি স্টেটর ইয়ার যখন লোকাল মানুষ আছে মানুষ গম পায় প্রায় গোটাই মানে ঘেরাও করে ঘেরাও করে ফিজিক্যালি এসাল করতে আমি আহি যেটা লোকাল ওসি আহি খবর পাই আহিলে লগেলগে মৃত অবস্থা ইয়াতে পাইছে মৃত লোককেইজনের পর উদ্ধার হয় তার কাটার সহ কিছু সামগ্রী লক্ষণীয়ভাবে বুবরীঘাটত সাত জুনতো সংঘটিত হয়েছিল আন এক গণপ্রহারর ঘটনা এইটো হোম পাইপ দি আই যায় ইয়াতে তো ইয় নাই কাঠ কাটার বেড়া নাই ইয়ার কারণে হোম পাইপ দি আই কিনে উলাই যায় ইন্ডিয়াতে আই যায় ইয়াত দেখি এইসব দুর্ঘটনা যে ডেলি হো রা হ্যাঁ কালি যে লঙ্গাই মে গরু চুরি হুয়া থা পাঁচ और बस्ती बागान हर साइड में जो है ये गुरु चोरों का एक आतंक फैला हुआ है गोरिश नंदी रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट এখন কোভিড হাসপাতালত হুড়াহুড়ে সোমাল বরষুণ আর তার পিছতে হাহাকার লাগিল করোনা আক্রান্ত রোগীর মাজত ইপিনে কর্ণাটকের এখন চিকিৎসালয়ত পোয়ালিসহ গাহরির এটা জাক প্রবেশ করাক লৈ সিঁয়র বাখর লাগিল রোগীসকলের মাজত সমগ্র দেশ জুড়ে অব্যাহত আছে করোনা ভাইরাসের বিভীষিকা গণসংক্রমণের ধারা ক্রমাৎ ঊর্ধ্বগামী দেশের প্রত্যেকখন রাজ্যত আর তেনে সময়তেই সোশ্যাল মিডিয়াত ভাইরেল হয়েছে দুটা বিশেষ দৃশ্য করোনা ভাইরাসের সংহারের মাজতে দুখনক হাসপাতালের দুটা ভিডিওই ব্যাপক চর্চা লাভ করেছে সোশ্যাল মিডিয়াত প্রথমে চাওক এই দৃশ্যলৈ এখন কোভিড হাসপাতালত হাহাকার লাগিছে রোগীসকলের মাজত মুখলধার বরষুণের হঠাৎ হাসপাতালখনের সিলিংর পর ঘুরাঘুরে সোমাই আহিল পানি হতভম্ব হয়ে পড়ল কোভিড রোগীসকল এয়া উত্তর প্রদেশের ঘটনা উত্তর প্রদেশের বরেলি স্থিত রাজশ্রী মেডিকেল কলেজ হাসপাতালত সংঘটিত হল এই আজব কাণ্ড করোনা ভাইরাসের সংহারের কোভিড হাসপাতাল হিসাবে গড় দিয়া হয়েছে রাজশ্রী মেডিকেল কলেজ হাসপাতাল সেই সময় ওয়ার্ডত আসিল কেবাগী রোগী হঠাৎ এনে পরিস্থিতির সম্মুখীন হয়ে বিছনার পরাই রোগীয়ে মোবাইলত বন্দী করিলে এই ভিডিও যে ভিডিও এটা সোশ্যাল মিডিয়াত ভাইরেল
ইফালে সরসার শীর্ষত আন এটা ভাইরাল ভিডিও। ইয়া কর্ণাটকের এখন হাসপাতালের দৃশ্য। হাসপাতালের ভিতর 50টা গাহরির মুক্ত বিচরণ। উল্লেখযোগ্য যে গণসংক্রমণ বৃদ্ধি পাত কর্ণাটকত পুনের ঘোষণা করা হয়েছে লকডাউন। আর তেনে সময়তেই অত্যন্ত স্পর্শকাতর কোভিড হাসপাতালত এনেদরে মুকলি বিচরণ করলে 50টাক গাহরিয়ে। প্রশ্ন উত্থাপিত হয়েছে হাসপাতাল কর্তৃপক্ষের সজাগতাক লৈ, হাসপাতালখনের পরিষ্কার পরিচ্ছন্নতাক লৈ। এখন সরকারি কোভিড হাসপাতালত কেনেদরে গাহরিয়ে মুক্ত বিচরণ করলে তাকে লৈ প্রশ্ন উত্থাপিত করেছে বিরোধীও। অবশ্যই পিছত গাহরি 50টা ট্রেঙ্কুলাইজ করে আঁতরাই নিয়া হয় হাসপাতালের পর। গাহরির গরাকীর বিরুদ্ধে রুজু করা হয় গোচর। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। সিটি 18 পুনের সময় হল আন এটি চমু বাণিজ্যিক বিরতির। প্রশাসনের অনুমতি নাপালে বিরোধী দলপতি দেবব্রত শইকীয়ায়। জ্বলন্ত সমস্যাক লৈ প্রতিবাদের কার্যসূচী লৈছিল বিরোধী দলের দলপতি দেবব্রত শইকীয়ায়, কিন্তু আরক্ষীয় অনুমতি নিদিলে প্রতিবাদী কার্যসূচীর বাবে। দেবব্রত শইকীয়ার আবেদন নাকচ করিলে আরক্ষীয়ে। অখিল গগৈর মুক্তির দাবি, মূল্যবৃদ্ধি, করোনাক লৈ করা রাজনীতি বন্ধ করার বানপানীর সমস্যাক লৈ প্রতিবাদী কার্যসূচী রূপায়ণ করব বিচারিছিল দেবব্রত শইকীয়ায়। ইয়ার পিছতেই বিজেপি সরকারের বিরুদ্ধে সরব হয়ে পড়ে দেবব্রত শইকীয়া। দেবব্রত শইকীয়ার অভিযোগ, কোভিডক লৈ রাজনীতি করেছে বিজেপিয়ে। অসমৰ জ্বলন্ত সমস্যালৈ আমি প্রতিবাদ করব বিচারিছিলোঁ, যাতে ভারত সরকার আর রাজ্য সরকারে তার উপর দৃষ্টি আকর্ষণ করব পাৰোঁ। কিন্তু যোৱাকালি মই যি অবস্থান এটা করব বিচারিছিলোঁ তার অনুমতি মোক দিয়া নহল। আর মোক এখন পত্র দিছে যে মই কোনো ধরনের কার্যসূচী লব নোৱাৰোঁ। বর্তমানে আমি সদায় কৈ আহিছোঁ যে কোভিডৰ নামত রাজ্য সরকার, কেন্দ্র সরকারে রাজনীতি করেছে। যি শাসক দল তেখেতসকলে বিভিন্ন ধরনের কার্যসূচী যাওয়া সময়ছোৱাত লৈছে। আর আমি বিরোধী দলে কেতবোর জ্বলন্ত সমস্যা, অসমৰ বিষয়ে ভারত সরকারের যি মনোভাব, রাজ্য সরকারের যি বর্তমানের বিফলতা, এই কথাখিনি রাইজর দৃষ্টি আকর্ষণ করে যাতে ইয়ার বিভিন্ন কারেক্টিভ মেজার লব পারে সরকারে, তারবাবে আমি যি সরকারের দৃষ্টি আকর্ষণ করবলে একটা প্রতিবাদী কার্যসূচী লব বিচারিছিলোঁ। ইয়াক আমাক বাধা দিয়ে দিছে আর ইয়ার যোগেদি সরকারে নিজের স্বেচ্ছাচারী ফেসিস্ট মনোভাব পুনর্বার উদঙাই দিছে। আর আমার দেশের বর্তমানে গণতন্ত্রের প্রতি বিজেপি দলে ভাবুকি দিয়ে আছে। ধুবুরীত ব্রহ্মপুত্র বিপদ সীমার এক মিটার উপরে প্রবাহিত হয়ে আছে, ফলত এতিয়াও জেলাখনের বিস্তর অঞ্চল জলমগ্ন হয়ে আছে। আনহাতে নিশারে পড়া নেড়েনেপেড়া বরষুণের ফলত ধুবুরী শহরের বিভিন্ন অঞ্চল জলমগ্ন হয়ে পড়েছে। বিশেষ ধুবুরী জেলা কারাগার, চিকিৎসালয়, বজার আদি সকলতে পানি সুমায় পড়াত নতুনক ভীষণ সমস্যার সম্মুখীন হয়েছে রাইজ। এই খণ্ডপাত আগবাইছো ধুবুরীর পর আমার সাংবাদিক জ্যোতির্ময় চক্রবর্তীর এক রিপোর্ট। নামনি অসমত যদি আমি কও, ধুবুরী জেলার বান পরিস্থিতি কিন্তু ক্রমত অবনতি ঘটি করা আরম্ভ করেছে। বিগত আসলে যাওয়া নিশার পর যে নেড়েনেপেড়া বরষুণ, সেই বরষুণে কিন্তু বিভিন্ন শহর অঞ্চল বর্তমান পানি সুমাই পড়েছে। এই দৃশ্য আমার বর্তমান কেবছর রাজস্বমা এই দৃশ্য যে দেখাইছে, এয়া হয়েছে ধুবুরী শহরের ভিতর মাঝমজিয়ার মূল গড়কাপ্তানি পথ দৃশ্য। আপনাদের যে দেখা পাইছে বজার অঞ্চলের দৃশ্য হয়, যদিও আজি সাপ্তাহিক লকডাউন, বজার বন্ধ আছে, কিন্তু তথাপি বজারের অঞ্চলত যেখানি মানুষ আছে সকলে কিন্তু পানির কারণে বর্তমানে গৃহবন্দী হয়ে পড়েছে। এক কথা যথেষ্ট কষ্টর মাজত আছে মানুষ, কারণ প্রতিটি রাস্তায় প্রায় একই অবস্থা। প্রতিটি রাস্তাতে মানুষ এই মুহূর্তত আপনাদের দেখা পাইছে যে মানুষ বর্তমানে আপনাদের ঘরের ভিতর পানি সুমাইছে নাকি? ঘরের ভিতর পানি সুমাই গেছে, তা আপনাদের কেনকা কি অসুবিধা হয়ে আছে? যথেষ্ট অসুবিধা হয়ে আছে বর্তমান, ঘরের ভিতর পানি সুমাই গেছে আর অসুবিধা হওয়ার ফলত বর্তমানে যে বস্তু বাহানি উঠাবলে আরম্ভ করেছে। আনহাতে সরকারিভাবে যদি আমি কও, সরকারিভাবে যুম মানুষ বর্তমানে রিলিফ ক্যাম্পত আছে রিলিফের ব্যবস্থা করা হয়েছে। আনহাতে যিখিনি মানুষ বর্তমানে গৃহবন্দী হয়ে আছে কারণে কিন্তু রিলিফের ব্যবস্থা করা হয়েছে। আজিরেপর ধুবুরী শহরের কেবলমাত্র প্রতি কেবাটা ওয়ার্ডত শুকান খাদ্য ইত্যাদির ব্যবস্থা করেছে প্রশাসনে, আর সেই শুকান খাদ্য ইত্যাদি কিন্তু ঘরে ঘরে দিয়ার বা
গাঁৱে গাঁৱে আচলতে দিয়াৰ ব্যৱস্থা বৰ্তমানে কৰিছে। চাৰিদিনীয়া বন্দিত্বৰ অৱসান ঘটাই পুনৰ মুকলি আকাশলৈ উৰা মাৰিলে এটা চৰাই। বানৰ কবলত পৰি আঘাতপ্ৰাপ্ত চৰাইটোক উদ্ধাৰ কৰা হৈছিল বগলীয়াটি বন শিবিৰৰ সমীপত। পুনৰ মুকলি আকাশৰ তললৈ উৰা মাৰিছে সি। অৱসান ঘটিছে চাৰিদিনীয়া বন্দিত্বৰ। চাৰিদিন পূৰ্বে কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ বগলীয়াটি বন শিবিৰৰ সমীপত আঘাতপ্ৰাপ্ত অৱস্থাত উদ্ধাৰ হৈছিল এই চৰাইটো। উলুমৌৰা চৰাই, অতি দুষ্প্ৰাপ্য উলুমৌৰা চৰাই। বিশ্বজুৰি মাত্ৰ এহেজাৰমান চৰাইহে বৰ্তি আছে উলুমৌৰা চৰাই। কাজিৰঙাৰ বানত আঘাতপ্ৰাপ্ত হৈছিল চৰাইটো। আঘাতপ্ৰাপ্ত চৰাইটো বগৰীয়াটি বন শিবিৰত উদ্ধাৰ কৰি চিকিৎসাৰ বাবে নিয়া হয় বিশ্বনাথ চাৰিআলিৰ বন বিভাগৰ চিকিৎসা কেন্দ্ৰলৈ। পক্ষীৰ চিকিৎসক ডক্টৰ পৰীক্ষিত কাকতিয়ে চিকিৎসা আগবঢ়াই সুস্থ কৰি তোলে উলুমৌৰা চৰাইটো। WWFৰ তথ্য অনুসৰি আঘাতপ্ৰাপ্ত অৱস্থাত মতা উলুমৌৰা চৰাই উদ্ধাৰ কৰি সুস্থ কৰা এইটো সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথমটো ঘটনা। এই নৰ্থ বেংকত এইটো ফাৰ্ষ্ট টাইম এটা এডাল্ট মেইল বেংগল ফৰিকান ৰেস্কিউ কৰা হৈছিল পাদমা। আৰু আমাৰ বগৰীয়াটি ষ্টাফে বেছ ভাল কাম কৰিছে। তেওঁলোকে দেখি ইয়াক উদ্ধাৰ কৰি আনিছে, আমাক খবৰ দিছে আৰু লৈ আনিছে। আমি চাৰিদিন ৰাখিলোঁ বেংগল ফৰিকানটো, আমি আজি ৰিলিজ কৰিবলৈ আনিলোঁ। ইয়াৰ আগতে আমি যোৱাকালি আমি এটা ৰেকি কৰি গৈছিলোঁ, পানীখিনি ক'ত কমিছে আৰু গ্ৰাছলেণ্ডখিনি ওলাইছেনে নাই। এক্সিলেণ্ট ফ্লাইট, কোনো ধৰণৰ বেমাৰ আজাৰ নাই, কোনো ধৰণৰ এনাটমিকেল তাৰ কোনো ধৰণৰ প্ৰব্লেম হোৱা নাছিল। চাৰিদিনীয়া চিকিৎসাৰ অন্তত সুস্থ হৈ উঠা উলুমৌৰা চৰাইটো চিকিৎসা কৰ্মীৰ উপস্থিতিত বন বিভাগৰ এটা দলে পুনৰ মুকলি কৰি দিয়ে কাজিৰঙাৰ ষষ্ঠ সংযোজনত। দুষ্প্ৰাপ্য চৰাইবিধ কাজিৰঙাৰ লগতে অসমৰ মানাহ, ওৰাং আৰু লাওখোৱা বুঢ়া চাপৰি অভয়াৰণ্যতো দেখা পোৱা যায়। উলুমৌৰা চৰাই পৃথিৱীত সংখ্যা বৰ কম, এহেজাৰত কম বুলি কোৱা হৈছে আৰু আমাৰ মানাহত কেইটামান পায়। কাজিৰঙাটো এনেকৈ পোৱা গৈছে, লাওখোৱা বুঢ়া চাপৰিটো পাইছে, ওৰাঙতো পাইছে, কিন্তু আমাৰ ইয়াত ইমান থ্ৰ' ষ্টাডি হোৱা নাই। আশা কৰিছোঁ এইবাৰ আমি বিভাগীয় বিষয়ৰ অনুমতি লৈ আমি ইয়াৰ ষ্টাডিটো কৰিবলৈ চেষ্টা কৰিম, মানে এষ্টিমেশ্যন কৰিবলৈ কিমানটা চৰাই আছে।